हेलो বন্ধুকল মোৰ অনিতে বিদলে সকলোকে স্বাগতম জানাইছো বহু দিনৰ মূৰত মই উলাইছো বন্ধুকল আজি মই গৈ আছো এনেকৈ এখন ঠাই আপোনালোকে তাৰ বিষয়ে শুনিলে দুখ লাগিব জায়গাটোৰ নাম বেলচাপৰি পুৰা বেলচাপৰিত পানী একদম উটি গৈছে বুলি কৈছে তাকে চাবলৈ গৈ আছো মই আৰু সুৰেশ দা আমি দুজনে তাকে চাবলৈ গৈ আছো আপোনালোকে আমাৰ লগত চাওক আপোনালোকে ভিডিঅটো এনজয় কৰক যোনে যোনে মোৰ চেনেললৈ নতুনকৈ আহিছে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাব মোৰ লগত গৈছে ইয়া সুৰেশ দা হাই হেল্ল' এটা দিয়া হাই হাই এতিয়া আমি দুনিয়াকে যাম ন বল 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 বন্ধুসকল ৰাস্তাৰ মাজতে অলপমান ৰখিলোঁ আপোনালোকে এয়া দেখিবলৈ পাইছে পুৰা পানী পানী চাওক এয়া চাওকচোন পুৰা পানী পানী পানৰ পৰা একদম পানী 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 ইয়াৰ পৰা একদম দলঙৰ পৰা গুচি গুচি এই তালৈকে পৰি যায় আৰু চাওকচোন এই গড়কেইটা কেনেকৈ ডুবি গৈছে মাটিটোৱে ডুবি গৈছে পলসুৱা আহিছে নেকি পলং মাটি আহিছে চাগে বাপৰে চাওকচোন গাইজ এতিয়া আমি দুজনে যাম আৰু জেগালৈকে বল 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 এইয়া গৰুকেইটা চাওকচোন কেনেকৈ সাঁতুৰি আছে বাপৰে চাওকচোন গৰুকেইটা বন্ধুসকল এইয়া ব্ৰহ্মপুত্ৰ আৰু এইয়া বস্তি এইবাৰে পুৰা বাৰিষা হ'লে চাপে বেৰাচাপৰি নগাঁও প্ৰাথমিক বিদ্যালয় প্ৰাথমিক বিদ্যালয়টো কেনেকুৱা অৱস্থা হৈ আছে এইয়া দোকান চাওকচোন গড়কেইটা কেনেকৈ ষ্টাইলত আছে বাপৰে বন্ধুসকল একদম জেগালৈ আহি পালে একদম ফাইনেলি একদম একজেক্ট বেৰাচাপৰিত পুৰা চাওকচোন আপোনালোকে এইফালে পানী পানী একদম পানীৰ মাজত গড়কেইটা কেনেকুৱা অৱস্থাত হৈ আছে চাওকচোন ডেঞ্জাৰকৈ চাওকচোন এইফালে লালি নদীত আকৌ ওচৰতে গড়কেইটা চাওক পানীত ডুবি আছে গড়কেইটা বাপৰে এই অতনি যে মই দেখাইছিলোঁ ওপৰত টকাকেইটা এইটো মানে পানীত আছিলে গড়কেইটা তাত উটাই আনিছে গড়কেইটা অ' মাই গড মই আজি প্ৰথমবাৰৰ কাৰণে ইয়ালৈ আহিছোঁ আগতে দেখা নাছিল মানে শুনি আছোঁ বেয়া চাপৰি পুৰা বাৰিষা হৈছে মানে ইয়াত আৰু বেছি বাৰিষা হ'লে মানে ইয়াত থাকিবই নোৱাৰা হৈ যায় একদম এক আমাৰ জোনাই পালে একদম স্কুলে স্কুলে থাকিবলগীয়া শিবিৰ থাকিবলগীয়া শিবিৰ থাকিবলগীয়া হৈ যায় একদম পুৰা কেনেকুৱা অৱস্থা হৈ আছে বাপৰে খোৱা বোৱা ব্যৱস্থা বা একদম পুৰা প্ৰব্লেম হৈছে মোৰ মতে আপোনালোকে একদম পৰিৱেশটো চাওকচোন কেনেকুৱা ওচৰতে দাদা এজন আছে মই ইয়াৰ পৰা কথা এটা সুধি লওঁ ইয়াত বেছিকৈ পানী পৰিলে মানে ক'ত থাকিব মানুহকেইটা এতিয়াতো ইয়াত থাকি আছে পানী পৰিলে এইবাৰ পানী হৈ আছে এতিয়া এইফালেতো পিছত পৰিব চাগে ন বানপানী ইয়াত এইবিলাকত নপৰে নেকি ইয়াত এইটো বেৰাচাপৰি হয়নে বেৰাচাপৰি ইয়াৰ পৰা এতিয়া আপোনাৰ বাহিৰৰ মানুহ কি কৰিব নাইছে এই চাইডত থাকিবৰ কাৰণে ন ইয়াতো আগতে গৈ আছিল নেকি এইটো আপোনালোকে চাওক যাও বস্তিলৈকে গড় আছিলে বুলি কৈছে যাও গছলৈ ন তাৰ মানুহকেইটা এতিয়া ইয়াত আছে নেকি তাৰ মানুহকেইটা অলপ ভাবি চাওকচোন এইটো চাওক চাইছোন নাই এইটো যাওক তালৈকে মানুহ আছিলে বুলি কৈছে তাৰপৰা উঠি একদম ইয়াত আছে মানুহকেইটা
केवेश पूरा पानी पानी कौन तो आसे अपना घर तो तमोल गसते दादार गड़ आसे कैसे चाहसन बहुत पारो ग बंद अकल रास्ता तो यार मानने यू कहि गए मानी न गोटे जोने एरिया शेष हो जा तार एकदम पुन सीधा सीधी के पानी तो आहिले यू कहि गए एकदम पूरा जोने एरिया एकदम बर्बाद हो जा जोने एरिया एकदम सीमेंट चापुरी लगे श्याम छेत्री कि बस इतना जंगल लाली कहने असल ब्रह्मपुत्र तो यही पाली निकी के न एकदम यू जंगल आ कि सब जंगल आदि नदी पानी खाने एक मान लगे एक पानी बोका पानी पानी बहुत दुखर कथा देता अपना घर इे न नदी एकदम नदी का गुस गल तमोल बगान गस आ नदी पर पानी का क्या ना पूरा दूर आस बहुत दूर एक मान पानी बुका दिन तो एक बिहा लगे पानी आनी लगे हाथी टेगा पर उठी आने हाथी साथी तो लाइसिल सके तेते हाथी ना आसी हाथी पास थे उलाइसो तेते हाथी ना गोरो फुटी मोर फुटी घर आ मानु एरी पे जो ताते बहिशो ताते बनाई पे खाओ इते विरोते ला छी दीघल डांगर कर पढ़ाई पे बे पास करालो नेपाली मानु बिहारी मानु कसारी मानु बेंगली मानु उलाले माटी बारी आसे कि सब डूबी आसे कि होय तो इतो सब डूबी से तक जगह नै है बतात न इमान प्रांत एतिया पर बड़ो जगह भी नै हमर यते जने भाई पर बड़ो जगह आसे डायरेक्ट जुनाइले जुनाइले ह किंतु तात पर बड़ो मेने का जते पानी जंपिंग करिवो नै नाव भी न जाय फाइटर भी न जाय अच्छा
दादा और ककाय बुझा दिले इतना मानने खाबले एकदम खेती एकदम सुविधा ना गड़ सर डुबी गड़ और एकदम गड़ सरु एकदम पशुपालन एकदम सुविधा ना गा सा शेष हल एकदम पूरा कष्ट दिया आज गड़ बोले बोले एक ना गड़ और एकदम पूरा पानी डुबी रही गल सीटे देखा पूरा कष्ट जी आज एकदम दिन हजिरा कर आज मैं पूरा दुख लग गल हजिए चाहूँ बंधु अक आम जाबाइस और मोर आसामीज कथा तो एकदम स्पष्ट हुआ ना दी बरखुण पड़ और बंधु अक आज इतने समाप्त करें आज बै बो नेक्स्ट ब्लॉग लग पा बाय बाय।